নমস্কার, জে আর জি ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো মহিলা সন্মান সেভিং সার্টিফিকেট সম্পৰ্কত। মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ, এই সম্পৰ্কত আপোনালোকে ইতিমধ্যে গম পাইছে যে মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ এটা ডাকঘৰৰ স্কিম হয়, যিটো স্কিম বিশেষভাৱে কেন্দ্ৰীয় চৰকাৰে যোৱা এপ্ৰিলৰ বাজেটত ঘোষণা কৰিছিল। বাজেটৰ ঘোষণা অনুসৰি পৰৱৰ্তী পৰ্যায়ত মহিলা সন্মান সেভিং সার্টিফিকেট এই স্কিমটো আৰম্ভ হৈছে 1 এপ্ৰিলৰ পৰা। আৰু 1 এপ্ৰিলৰ পৰা এই স্কিমটো আৰম্ভ হোৱাৰ পাছত বৰ্তমান অৱস্থালৈকে ভাৰতবৰ্ষৰ প্ৰায় 1 লাখ ডাকঘৰত মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰৰ এই প্ৰকল্পটো আৰম্ভ হৈছে। আৰু এতিয়াও প্ৰায় বহুতো মহিলাই এই মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ স্কিমটোত টকা জমা ৰাখিছে। মহিলাসকলক উদ্দেশ্য কৰি কেন্দ্ৰীয় চৰকাৰে ডাকঘৰৰ জৰিয়তে আৰম্ভ কৰা এই যিটো স্কিম, এই স্কিমটোত আপোনালোকে সঞ্চয় কৰিলে নেকি? যদি নাই কৰা তেতিয়াহ'লে এতিয়াও আপোনালোকে সঞ্চয় কৰিব পাৰিবনে নোৱাৰে, আৰু সঞ্চয় কৰিলে আপোনালোকৰ কি কি লাভ হ'ব, এই যেতিয়া স্কিমটো আপোনালোকে আৰম্ভ কৰিবলৈ যাব তেতিয়া কি কি ডকুমেণ্টছ লাগিব, আৰু কোনে কোনে এই স্কিমটোৰ সুবিধা গ্ৰহণ কৰিব পাৰে, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। 2023 চনৰ 1 ফেব্ৰুৱাৰীত বাজেট ভাষণত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এই স্কিমখনৰ সম্পৰ্কত ঘোষণা কৰে। এই ঘোষণাৰ পিছতে নতুন বিত্তীয় বৰ্ষৰ পৰা মহিলাসকলৰ বাবে এই আঁচনি আৰম্ভ কৰা হৈছে। কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয়ে মহিলা সন্মান সঞ্চয়ৰ প্ৰমাণপত্ৰ আঁচনি মুকলি কৰাৰ সন্দৰ্ভত গেজেট অধিসূচনা জাৰি কৰাৰ পিছতে মহিলাসকলৰ বাবে হস্ৰম্যাদী জমা ধনৰ কেন্দ্ৰীয় কাৰ্যসূচী আৰম্ভ হৈছে। এই প্ৰকল্পৰ জৰিয়তে দেশৰ প্ৰায় 1 লাখৰো অধিক ডাকঘৰত বিনিয়োগ সেৱা আৰম্ভ কৰা হৈছে। বিত্ত মন্ত্ৰালয়ৰ অধিসূচনা অনুসৰি মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ আঁচনিত জমা কৰা মহিলাসকলে জমা ধনৰ ওপৰত 2 বছৰৰ বাবে 7.5% সুদ লাভ কৰিব। মন কৰিব যে এই আঁচনিত যদি আপুনি টকা জমা ৰাখে তেতিয়াহ'লে 7.5% সুদ পাব। এই আঁচনিখনত কেৱল মহিলাসকলেহে একাউণ্ট খুলিব পাৰিব। অৱশ্যে নাবালিকা কন্যাৰ নামত অভিভাৱকেও এই একাউণ্টটো খুলিব পাৰে। সৰ্বাধিক 2 লাখ টকা বিনিয়োগ কৰিব পাৰিব। লগতে মিয়াদ উকলি যোৱাৰ আগতে আংশিক জমা ধন আপোনালোকে উলিয়াব পাৰিব, অৰ্থাৎ 1 বছৰ হৈ যোৱাৰ পাছত আপোনালোকে 40% টকা উলিয়াই আনিব পাৰিব বিশেষ প্ৰয়োজনত। মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ আঁচনিৰ অধীনত এগৰাকী মহিলা বা নাবালিকা কন্যাৰ নামত 2025 চনৰ 31 মাৰ্চলৈকে একাউণ্ট খুলিব পাৰিব। এইটো এটা গুৰুত্বপূৰ্ণ কথা, যদি আপুনি এতিয়াও একাউণ্টটো খোলা নাই, মানে আপুনি যদি এই মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰৰ যিটো একাউণ্ট, সেই একাউণ্টটো যদি আপুনি এতিয়াও খোলা নাই তেতিয়াহ'লে আপুনি এতিয়াই খোলক। আৰু যদি আপোনালোকে খুলিমকৈ ৰৈ থাকে তেতিয়াহ'লে 25 চনৰ পাছত আপোনালোকে যিহেতু একাউণ্টটো খুলিব নোৱাৰিব, অৰ্থাৎ 2025 চনৰ 31 মাৰ্চলৈকেহে এই একাউণ্টটোৰ ম্যাদ থাকিব। মানে কেন্দ্ৰীয় চৰকাৰে এই যিটো ছেভিং স্কিম, এই ছেভিং স্কিমটো মহিলাসকলৰ বাবে কৰিছে আৰু মাত্ৰ 2 বছৰৰ বাবে এই ছেভিং স্কিমটো ঘোষণা কৰা হৈছে। অৰ্থাৎ আপুনি যদি এই স্কিমত টকা থয় তেতিয়াহ'লে আপুনি 2025 চনৰ 31 মাৰ্চৰ আগতে আপুনি এই একাউণ্টটো খুলিব লাগিব। ইয়াৰ পাছত যিহেতু আপোনালোকৰ একাউণ্টটোৰ ম্যাদ মাত্ৰ 2 বছৰ, 2 বছৰত যিহেতু একাউণ্টটো মেচিয়'ৰ হ'ব, গতিকে 25 চনত যদি খোলে তেতিয়াহ'লে আপোনালোকৰ 27 চনত মেচিয়'ৰ হ'ব। আৰু যদি আপুনি এতিয়া 23, যিহেতু 23 চলি আছে গতিকে এতিয়া যদি আপুনি আৰম্ভ কৰে তেতিয়াহ'লে 2025 চনত আপোনাৰ একাউণ্টটো মেচিয়'ৰ হ'ব আৰু আপুনি সুতে মূলে সকলো টকা ঘূৰাই পাব। আঁচনিখনৰ উদ্দেশ্য কি আপোনালোকে চাওক। চৰকাৰী সূত্ৰ অনুসৰি মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰৰ আঁচনিখনে ডাকঘৰত সৰু সৰু সঞ্চয় ধন জমা কৰা মহিলা যিসকল গ্ৰাহক আছে তেওঁলোকক উপকৃত কৰিব। এই প্ৰকল্পই ডাকঘৰৰ জৰিয়তে অধিক বিনিয়োগ আকৰ্ষণ কৰিব, যিহেতু আমি সকলোৱে জানো যে ডাকঘৰত যদি আপোনালোকে সঞ্চয় কৰে তেতিয়াহ'লে সেই সঞ্চয় নিৰাপদ হয়। মানে আজি আপোনালোকক কোৱা হৈছে যে মহিলা সন্মান সঞ্চয় এই যিখন প্ৰমাণপত্ৰ, এই প্ৰমাণপত্ৰৰ যিটো প্ৰকল্প, এই প্ৰকল্পটো যদি আপুনি একাউণ্টটো খুলি লয় তেতিয়াহ'লে আপুনি 2 বছৰৰ পাছত যিমানখিনি সুতে মূলে পাব বুলি আজি আপোনাক কোৱা হ'ব সিমানখিনি টকা আপুনি পোৱাটো নিশ্চিত। মানে অন্য কোনো বেংক বা অন্যান্য যিবিলাক বিত্তীয় প্ৰতিষ্ঠান আছে সেই বিত্তীয় প্ৰতিষ্ঠানবিলাকত আমি ছেভিং কৰিলেও সম্পূৰ্ণ নিৰাপদ অনুভৱ কৰি নাথাকোঁ, মানে কিছু সংশয় থাকে। কিন্তু ডাকঘৰৰ ক্ষেত্ৰত সেইটো নহয়, ডাকঘৰত আপুনি পইচা জমা ৰাখিলে সেই অনুপাতে আপুনি পইচাখিনি সুদে মূলে ঘূৰাইও পাব। গতিকে মহিলাসকলে যাতে কম সঞ্চয়ৰ জৰিয়তে মূলধন গঠন কৰিব পাৰে সেই উদ্দেশ্য আগত ৰাখি কেন্দ্ৰীয় চৰকাৰে এই আঁচনিখন প্ৰস্তুত কৰিছে। বিশেষকৈ মহিলাসকলৰ আৰ্থিক সবলীকৰণৰ উদ্দেশ্য আগত ৰাখি কেন্দ্ৰীয় চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে। মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ আঁচনিত বিনিয়োগৰ সময়সীমা আগন্তুক 2 বছৰলৈকেহে সীমিত, সেই কথাটো ইতিমধ্যে মই আপোনালোকক জনাইছোঁৱেই।
মানে 2025 চনলৈকে হে এই আসনিখন বহাল থাকিব ইয়াৰ পাছত চৰকাৰে আসনিখনৰ মিয়াদ বৃদ্ধিও কৰিব পাৰে হেতু পিছৰ পৰ্যায়ৰ কথা কিন্তু আপুনি এই আসনি টকা জমা ৰাখিব পাৰিব 2025 চনৰ 31 মাৰ্চৰ আগলৈকে হে তো এই আসনিৰ সৰ্বাধিক আপুনি 2 লাখ টকা জমা ৰাখিব পাৰিব সেই কথাটো মন কৰিব এই আসনিত যেতিয়া আপুনি সৰ্বাধিক 2 লাখ টকা জমা ৰাখিব পাৰিব এতিয়া 2 লাখ টকাতকৈ আপুনি কম কিমান টকা জমা ৰাখিব পাৰিব যদি আপুনি ইচ্ছা কৰে তেতিয়া হলে 1000 টকাৰিও আপুনি মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰখন ক্ৰয় কৰিব পাৰে মানে আপুনি এটা একাউণ্ট এতিয়া যদি আপোনাৰ হাতত বহুত বেছি টকা নাই তেতিয়া হলে আপুনি 1000 টকাৰিও এই মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰখন ক্ৰয় কৰি ল'ব পাৰে ক্ৰয় কৰা মিনছ আপুনি একাউণ্টটো খুলিব পাৰে যিহেতু সৰ্বাধিক আপুনি 2 লাখ টকা জমা ৰাখিব লাগে গতিকে 3 মাহৰ পাছত যদি আপুনি ইচ্ছা কৰে তেতিয়াহলে আপুনি আকৌ এটা একাউণ্ট মহিলা সন্মান সঞ্চয় পত্ৰৰ বাবে খুলিব পাৰিব মুঠৰ ওপৰত আপোনালোকে এই কথাটো জানি থওক যে মহিলা সন্মান সঞ্চয় যি প্ৰমাণপত্ৰ স্কিম এই স্কিমটোত ফিক্সড ডিপ'জিট স্কিম হয় মানে ইয়াত মাহে মাহে টকা থোৱাৰ বা আপোনালোকে 3 মাহৰ মূৰে মূৰে টকা থোৱা বা 6 মাহৰ মূৰে মূৰে টকা থোৱা এনেকুৱা কোনো ধৰণৰ ব্যৱস্থা নাই এটা একাউণ্ট আপুনি অপেন কৰিলে আৰু একাউণ্টটোত আপুনি একেলগে যিমানখিনি টকা থ'ব পাৰে মানে 2 লাখ টকাৰ ভিতৰত আপুনি জমা ৰাখিব পাৰে এতিয়া ধৰি লওক আপুনি যেনিবা প্ৰথম 50,000 টকাৰ এটা একাউণ্ট খুলিলে তেতিয়া আপুনি 50,000 টকাৰ একাউণ্টটো খোলাৰ পাছত আপুনি আকৌ মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰৰ একাউণ্ট খুলিব পাৰিব 3 মাহৰ পাছত মানে প্ৰথমটো এটা বেলেগ একাউণ্ট আকৌ নেক্সট আপুনি আকৌ এটা একাউণ্ট খুলিব পাৰে 50,000 টকা এনেকৈ আপুনি 3 মাহৰ বিৰতি লৈ 4টা একাউণ্ট আপুনি খুলিব পাৰে ঠিক একেদৰে যদি আপুনি তাতকৈ বোলে 1 লাখ টকাৰ খোলোঁ বুলি ভাবে তেতিয়াহ'লে আপুনি প্ৰথম পৰ্যায়ত 1 লাখ টকা জমা ৰাখিব পাৰে আৰু দ্বিতীয় পৰ্যায়ত আপুনি 3 মাহৰ পাছত আকৌ এটা একাউণ্ট খুলি আকৌ 1 লাখ টকা জমা ৰাখিব পাৰে মুঠৰ ওপৰত আপোনালোকে এটা কথাই মন কৰিব যে ইয়াত আপুনি একেলগে মাহে মাহে সঞ্চয় কৰিবলৈ যাব নোৱাৰে 1000 টকা থ'লে আপুনি ফিক্সড 1000 টকাই মানে ফিক্স কৰিলে এই আঁচনিখনত বৰ্তমান চৰকাৰে 7.5% সুদ ঘোষণা কৰিছে ইতিমধ্যে মই আপোনালোকক জনাইছোৱেই যদি আপুনি একাউণ্টটো খুলিব খোজে তেতিয়াহ'লে কি কি ডকুমেণ্টছ লাগিব সেইখিনি চাই আপোনালোকে এপ্লাই কৰিবৰ বাবে যিহেতু ফৰ্ম লাগিব ফৰ্মখন আপোনালোকে ওচৰৰ ডাকঘৰতে পাব আৰু লগত KYC ডকুমেণ্টছ লাগিব আধাৰ ভোটাৰ ID ড্ৰাইভাৰ্চ লাইচেন্স বা পান কাৰ্ড যিকোনো এটা আপোনালোকৰ হ'লেই হ'ব KYC ফৰ্ম ফৰ নিউলি অ'পেন একাউণ্ট পে'মেণ্ট শ্লিপ লাগিব এইকেইটা লগত লৈ গৈ আপুনি সহজে আপোনাৰ ওচৰৰ ডাকঘৰত এই স্কিমখন আৰম্ভ কৰিব পাৰে এতিয়া আপোনালোকৰ মনত নিশ্চয় প্ৰশ্ন আহিব পাৰে যে যদি আপোনালোকে 2 লাখ টকা জমা ৰাখে তেতিয়াহ'লে আপোনালোকে সুদ কিমান পাবনো যদি আপোনালোকে 2 লাখ টকা জমা ৰাখে তেতিয়াহ'লে আপোনালোকে সুদ কিমান পাব সেই সম্পৰ্কত জানি লওক প্ৰথম বছৰত আপোনালোকে পাব 15,000 টকা সুদ হিচাপে পাব মন কৰিব মানে আপোনালোকে 2 লাখ টকা জমা ৰাখিলে প্ৰথম বছৰত সুদ হিচাপে পাব 15,000 টকা আৰু দ্বিতীয় বছৰত পাব 16,125 টকা গতিকে আপোনালোকে সৰ্বমুঠ সুদ হিচাপে লাভ কৰিব 31,125 টকা ধৰণৰ ৰিস্ক নোলোৱাকৈ আপুনি আপোনাৰ সঞ্চিত যিখিনি মূলধন সেই মূলধনখিনি যদি ডাকঘৰত এই আঁচনিখনত জমা থৈ দিয়ে তেতিয়াহ'লে 2 বছৰৰ পাছতে আপোনালোকৰ ইনকাম বৃদ্ধি হ'ব আৰু সৰ্বমুঠ আপোনালোকে 2,31,125 টকা সুদে মূলে লাভ কৰিবলৈ সক্ষম হ'ব যদি আপুনি সঞ্চয়ৰ দ্বাৰা উপকৃত হ'ব খোজে তেতিয়াহ'লে এই আঁচনিখনত আপুনি সঞ্চয় কৰি নিজকে লাভান্বিত কৰিব পাৰে আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আলোচনা কৰিছোঁ যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ